পাসপন সংখ্যক আৰু 165 বছৰৰ জি তিৰবাকী কমিটি ভানা তাৰ উপলক্ষে ইয়া এটা বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা এই শোভাযাত্ৰাত ভাগ লৈছে সৰবেহৰ প্ৰতিগৰাকী ৰাইজে আৰু আমি হাতনগৰ যিসকল বিষয় আছে আমি মন্তব্য জানিবলৈ চেষ্টা কৰিম তাৰা শোভাযাত্ৰাৰ বিষয়ে আমি প্ৰতি বছৰে মানে শোভাযাত্ৰা উলিয়াই কমিটি ভানা আগতে কেনে অনুভৱ বহুত ধুনীয়া ধুনীয়া লাগিছে আৰু ঐতিহাসিক ত্ৰিবাৰ্ষিক 165তম যি কমিটি ভাওনা এই কমিটি ভাওনাৰ আজি শোভাযাত্ৰা সাংস্কৃতিক শোভাযাত্ৰা এই শোভাযাত্ৰাত অংশগ্ৰহণ কৰিব পাৰি নিজকে ধন্য মানিছোঁ আৰু স্বতঃস্ফূৰ্তভাৱে চৰাইবাহী দল বন ধৰ্ম ভাষা নিৰ্বিশেষে সকলো ৰাইজ আজি আহি এই শোভাযাত্ৰাত অংশগ্ৰহণ কৰিছে এইটো এটা কথা প্ৰতীয়ক হৈছে যে অনৈক্যৰ মাজতো ঐক্যৰ সৃষ্টি হৈছে ঐতিহাসিক চৰাইবাহী ৰাইজে এটা কথা প্ৰমাণ কৰি দিছে যে সাংস্কৃতিক নগৰী হিচাপে বা সাংস্কৃতিক অঞ্চল হিচাপে আজি চৰাইবাহী পৰিগণিত হৈছে ধন্যবাদ সুন্দৰ বক্তব্যৰে যি সাংস্কৃতিক শোভাযাত্ৰা চৰাইবাহী ৰাইজৰ এয়া এটা অনন্য নিদৰ্শন বুলি ক'ব লাগিব আৰু তাৰপিছতে প্ৰতিটো কলা সংস্কৃতি যি দেখুৱাবলৈ চেষ্টা কৰা হৈছে সভাপতি মহোদয়ৰ ওপৰত বহি ধৰা হৈছে তাৰপিছতে গুৰুজনৰ যি আসন সেই আসন ভাগে সানে কি রাখিলে জাতি জনজাতি মিলি কমিটি ভাওনাকে পাতি এয়াই আমার সরাই বাহি মূলতে রানী ভিক্টোরিয়াই দিছিলে আশাখৰ বাণী দেখলৈ নামিছিল আশাৰ ফেহুজালি দেখলৈ নামিছিল আশাৰ ফেহুজালি শান্তিৰ ৰাঙলী বেলি ইমান ভাল লাগিছে মোৰ বহুত ভাল লাগিছে গোটেইখিনি আমি যেতিয়া একেলগে হৈ আমি ঘূৰিছোঁ গোটেই গাঁও ঘূৰিছোঁ গতিকে আমাৰ খুব ভাল লাগিছে ধন্যবাদ চৰাইবাহী আঞ্চলিক উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰাও সাংস্কৃতিক তাত কৰ্মী উলিওৱা হৈছে আৰু সাংস্কৃতিক শোভাযাত্ৰাত তেওঁলোকেও ভাগ পোৱা দেখা পোৱা গৈছে আৰু আমি চৰাইবাহী ৰাইজৰ যি এটা আশা যে সকলোৱে ইয়াক দেখুৱাবলৈ যত্ন কৰিছে যি এটা দীঘলীয়া শাৰী যি দীঘলীয়া শাৰী কেতিয়াও হয়তো শেষ কৰিব নোৱাৰি প্ৰায় 3 কিলোমিটাৰ যোৰা যি ৰাস্তা তেওঁলোকে পৰিভ্ৰমণ কৰিছে আৰু চৰাইবাহীৰ প্ৰতিটো কোণতে যাতে কৃষ্টি সংস্কৃতিৰ বাৰ্তা গোৱাই যাওক তাৰে কামনাৰে এই শোভাযাত্ৰাটি আগবঢ়াই লৈ যোৱা হৈছে
Oh,
আজি সফল সমাপ্তি হৈছে বুলি মই অনুভৱ কৰিছোঁ। আমাৰ ঐতিহাসিক বাৰ্ষিক কমিটি ভাওনা 55 সংখ্যক যি কমিটি ভাওনা, সেই কমিটি ভাওনা আজি আমাৰ শোভাযাত্ৰা আছিলে। শোভাযাত্ৰা ইতিমধ্যে আমাৰ সামৰণি মৰা হৈছে আৰু আজি সফল হৈছে বুলি মই ধাৰণা কৰিছোঁ। আৰু যাতে আমাৰ যি আহি থকা কাৰ্যসূচী সকলো যাতে সফল হয় তাৰ ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। বহুত এটা মহান অনুভৱ হৈছে, কাৰণ ইমান এটা বৰ্ণাঢ্য কাৰ্যসূচী, চৰাইবাহী প্ৰাণস্বৰূপ এটা অতিকৈ ডাঙৰ উৎসৱ কমিটি ভাওনাত আজি বাৰেহনীয়া সংস্কৃতি প্ৰদৰ্শন কৰি আমাৰ ঐক্য সংহতি আৰু মিলাপ্ৰীতি আৰু গুৰুজনাৰ সৃষ্টি গোটেই সংস্কৃতিসমূহ ইয়াত প্ৰদৰ্শন কৰা হৈছে। গতিকে বহুত বহুত আনন্দ অনুভৱ কৰিছোঁ আৰু গুৰুজনাই সকলোকে কৃপা কৰি থাকক আৰু এই সংস্কৃতিটো উত্তৰ পুৰুষসকলেও মানি চলক আৰু উত্তৰোত্তৰ কামনা কৰিছোঁ, সৰ্বাংগীন কামনা কৰিছোঁ। সকলোৱে সুস্বাস্থ্য গৰাকী হওক, সকলোৱে সেৱা ভাগ কৰিবলৈ ঈশ্বৰে কৃতাৰ্থ কৰক আৰু সকলোকে ঈশ্বৰে কৃপা কৰক আৰু সকলোৱে মংগল হওক ইয়াকে কামনা কৰিছোঁ।